Ah, hey Hesa, my tak kene koi loya hilu. Oh, kota he dekhon muk nahu bolle nakole. Tu logot hai na hai. Ye to mulkat dukh nengi. Main begot kapur bharalo, baki hokol bol bostu salo. Ete ami zaba paru. Robi, tar bolle bhuk lagi se. Ami ona tiffin tu ko. Ete asa. Ahi bhat ke ta khai lo. Ta bostu bol gari driver bharabole ko. Ta ja, tiffin tu loya. Ja, ja. Aye, bo. Tor bhuk lagise na? Tor bhuk lagise na? Bhat khabi, bo. Ah, bhat khabi de. Hello. Moi, Gunjane kalu. Oh, tumar number tu mor phone save ase dia. Kua. তুমি অফিচৰ পৰা আহিলা? আহিলো। সময়ো হল। তুমি ফোন কৰিবা বুলি ভাবিছিলো। কহি মোৰ ভন্টিয়ে তোমাক এবাৰ লগ পাব বিচাৰিছে। মানে মামায়ে মোক ফোন কৰিছিল, মামায়েও লগ পাব বিচাৰিছে। কিন্তু ভন্টিয়ে তোমাক বাহিৰত লগ পাব বিচাৰিছে। এবাৰ বাহিৰত লগ পাওঁ। তাৰ পিছত তোমালোকৰ ঘৰলৈ ভন্টিক লৈ যাম। তোমাৰ কিবা আপত্তি আছে নেকি? নাই নাই, মোৰ কি আপত্তি থাকিব? তোমাৰ যি ভাল লাগে কৰা। মাত্ৰ কত কেনেকে লগ পাব লাগে মোক এবাৰ জনাবা। কালিলৈ অফিচলৈ যাওঁতে বাহিৰতে লগ পাওঁ। তোমাৰ ফোন নম্বৰটো মই ভণ্টিক দি দিম, ভণ্টিয়ে তোমাক কণ্টেক্ট কৰিব। হ'বনে? হ'ব দিয়া। ঠিক আছে দিয়া, এতিয়া ৰাখিছোঁ। বাই। ভণ্টি, ভণ্টি। মোৰ ঘৰখনৰ পৰা কিয় লৈ যাব বিচাৰিছ? এইখনো তোৰ ঘৰ, সেইখনো তোৰে ঘৰ। তই ইয়াতকৈ তাত থাকি বেছি ভাল পাবি। মই আছো নহয়, তই কিয় চিন্তা কৰিছা হা? আহ বাবা, তই তলাটো মাৰি থৈ আহিব। হ'ব, আহ আহ। ঐ, এতিয়া চাই আহোঁ বল। কিন্তু ঘৰটো আছে ক'ত? ঘৰটো ইয়াৰ পৰা বেছি দূৰ নহয়। অলৰেডি মই সকলোবিলাক ডিটেইলছ উলিয়াই লৈছোঁ। মানুহ নাই। মানুহ নাই মানে? আহা, বলচোন চাই আহোঁগৈ। ঠিক আছে বল। উঠ ভণ্টি। অ ভণ্টি। অ দাদা, মই যাওঁ। তোৰ লগতে ময়ো যাব পাৰিম নেকি? কিয়, তোৰ দেখোন আজি অফিচ নাই? মই কুঁহিলৈ ফোন কৰিছিলোঁ। অঁ, কুঁহি অফিচলৈ যাবলৈ লৈছে। মই ভাবিলোঁ তাতেই গৈ লগ কৰি আহোঁ। আচ্ছা, তাইৰ অফিচটো ক'ত মই চিনিও নাপাওঁ। তোৰ লগত গ'লে অন্তত চিনিও পাম। তই মোক অফিচৰ বাহিৰত থৈ গুচি যাবি। হ'ব দে, বল বল বল। গুড মৰ্ণিং মেডাম। মৰ্ণিং ছাৰে আপোনাক ফাইল কেইটামান দি থৈ গৈছিলে, মই আপোনাৰ টেবুলতে থৈ আহিছোঁ। ঠিক আছে ঠিক আছে। ঐ, এইটোৱে ঘৰটো। মানুহ নাই নেকি? মানুহ তোৰ তিনি চাৰিটামান আছিল, বাকীবোৰ ঢুকাই থাকিল। আৰু এতিয়াও এটা আছে, সিও হেনো পাগল। কি ক? ঐ, এই প্ৰপাৰ্টিখিনি দেখিছনে নাই? কেনেবাকৈ যদি এই প্ৰপাৰ্টিখিনি এবাৰ হাত কৰি ল'ব পৰা যায় তেন্তে লাইফ পলি যাব। সেইটোতো হয়, কিন্তু ইনফৰ্মেশ্যনখিনি ভালদৰে কালেক্ট কৰি ল'বি দেই, নহ'লে পিছত কিন্তু ডাঙৰ প্ৰব্লেম হৈ যাব। শুন, তোক মই প্ৰথমতে মানুহজনক দেখুৱাই দিম। তেখেতে আগতে ব্যৱসায় কৰিছিল, বিৰাট বিখ্যাত মানুহ। যদি তই কোৱাৰ দৰে হয় নহয় তেতিয়াতো আৰু চিন্তাই নাই, এইটো জীৱনত আৰু একো কৰিবই নালাগে। আহা এতিয়া, ইয়াত বেছি সময় কৰি থাকিলে মানুহে সন্দেহ কৰিব। ঠিক আছে বল। আহ
এইটোৱে গুহিৰ অফিচ। ঠিক আছে, তোক মই পাছতকৈ ফোন কৰিম, এতিয়া মই যাওঁ দে। যা, হ'ব যা। বাই বাই। মানুহজনৰ নাম হৰিপ্ৰসাদ চলিহা, কোম্পানীৰ মালিক আছিল। পুতেক অংকিত আৰু পত্নীৰ নাম অপৰ্ণা চলিহা। ওচৰে পাজৰে কোনো নিজৰ মানুহ নাই। আনকি ল'ৰাটোৱে যিগৰাকীক বিয়া কৰাইছিল তেওঁ ঘৰলৈ গুচি গ'ল। এতিয়া মই তোক কৈছোঁ, সকলো ফ্ৰী। কিন্তু তই কি প্লেন কৰিছ? কোনোবা মানুহক ধুনীয়াকৈ বিক্ৰী কৰি দিব পৰা যাব। কাগজ পাতি সেইবোৰ সকলো ওলাব। এটা কামেই কৰোঁ নহ'লে। কি? দুই এদিনতে ঘৰটোৰ ভিতৰত ৰেইড মাৰোঁ। প্ৰথম ভিতৰতে মূল্যৱান কিবা বস্তু ওলাব পাৰে, আৰু পাছত ঘৰে মাটিয়ে বিক্ৰী কৰি দিম। বুজিছোঁ। এডভান্স এটা মোটাকৈ লৈ উলিয়াই দিম আৰু। বঢ়িয়া বঢ়িয়াই দিছ দেই তই। দাদা চা চাল চাহ গৰম আছে দেই। মই সোমাব পাৰোঁনে? আপোনাক যে ফোন কৰিছিলোঁ, গুঞ্জনদাৰ ভনীয়েক জিও। অঁ জিও, আহা আহা বহা। মই প্ৰথমতে ছাৰৰ ফাইলকেইটা পুট আপ কৰি লওঁ, তাৰপিছতে তোমাৰ লগত কথা পাতিম। বেয়া নাপাব, অলপ বহা। অঁ বৰাদা, গেষ্ট আহিছে, চাহ একাপ পঠাবচোন। ঠিক আছে, ৰ'বা দেই। হ'ব। কথাবোৰ এক প্ৰকাৰে ফাইনেলে বুজিছ? কি কোৱা মামা? আৰে সঁচা কথা কৈছোঁ, তোক কথাবোৰ কোৱাই নাই নহয়, সেইকাৰণে তোক লগ কৰিব আহিলোঁ। ফাইনেল মানে কুঁহিবাই হা কৰিলে নেকি? তাইৰ ফালৰ পৰা সকলো ঠিকেই আছে, কিন্তু এটা কাম বাকী আছে। পিছে হেৰি নহয়, তই যে একেবাৰে খবৰ খাতি নোলোৱাই হ'লি, কিয়? কেইদিনমানৰ পৰা মই খুবেই ব্যস্ত মামা। হয় নেকি? অঁ, কুঁহিমালৈ ফোন এটা কৰিম বুলিও ফোন কৰাই হোৱা নাই। পিছে কোৱাচোন, কথাবোৰ কিমান আগবাঢ়িছেগৈ? আচ্ছা হেৰি নহয়, তোৰ ওচৰত সময় আছে তো? বহুত সময় আছে। এটা কাম কৰোঁ, হেই তাতে বহুমা, আহ বোলা। অলপ সময় বহিবলগীয়া হ'ল, বেয়া নাপাবা দেই জিও। তুমিয়েই কুঁহি ন? এনেকৈ চাইছা যে, আগতে দেখিছা নেকি? তোমাক মই আগতে পাইছোঁ, মানে আমি ওচৰৰ বাইলেনতেই থাকোঁ, সেইবাবে মই তোমাক আগৰ পৰাই দেখিছোঁ। মই কিন্তু তোমাক কেতিয়াও দেখা নাই, আৰু গুঞ্জনকো তেনেকৈ লগ পোৱা নাই দেখোন। বাৰু, মোৰ তোমাৰ লগত আচলতে দাদাৰ সম্পৰ্কীয় কথাবোৰ পাতিব লগা আছিল। দাদাই তোমাৰ কথাবোৰ মোক কৈছে, মোৰ কথাবোৰো হয়তো দাদাই তোমাৰ আগত জনাইছে। অঁ, তোমাৰ যি কথা পাতিবলগীয়া আছে খোলাকৈ পাতিব পাৰা, মই একো বেয়া নাপাওঁ। ইতিমধ্যে তোমাৰ দাদাই সকলো কথা মোক কৈছেই, তোমাৰ কথাও কৈছে। এনেকৈ মুখামুখিকৈ কথা পাতিলে কথাবোৰ মুকলি হয়। তুমি আমাৰ কথাবোৰ হয়তো জানাই, গুঞ্জনৰ মুখৰ পৰা মই কথাবোৰ শুনিছোঁ। বাৰু, মই মোৰ কথাখিনি কোৱাৰ আগতে আচলতে তোমাৰ মুখৰ পৰা তোমাৰ কথাবোৰ জানিব বিচাৰিছিলোঁ। মোৰ কি কথা? তোমাৰ আগতে এবাৰ বিয়া হোৱা, আৰু এতিয়া তুমি অকলশৰীয়া। মই তোমাৰ মুখৰ পৰা সকলোখিনি কথা জানিব বিচাৰিছোঁ, তুমি বেয়া নাপাবা। খুব ভাল লাগিছে যদি বায়ে তোমাৰ আগত সঁচাকৈ তেনেকৈ কৈছে, তেনেহ'লে বাৰ মনত চাগে আৰু কোনো আপত্তি নাই। হেৰি নহয়, আজি আকৌ গুঞ্জনৰ ভনীয়েক কুঁহিক লগ কৰিবলৈ কৈছে, যদি গুঞ্জনৰ ভনীয়েকে কুঁহিক পচন্দ কৰে তেতিয়াহ'লে আৰু বাকীখিনি আগবাঢ়িব আৰু। আৰু এই তোক গুঞ্জনৰ কথাটো কৈছোঁৱেই,
গুণজনে যি কৰিছে কেৱল ভনীয়েকৰ বাবে কৰিছে। যদি ভনীয়েকে পছন্দ কৰে তেতিয়াহ'লে হ'ব আৰু, আৰু যদি নকৰে তেতিয়াহ'লে খেলিমেলি হ'ব আৰু। হয় নেকি? কুঁহিবাক পছন্দ নকৰা কোনো কথাই নাই। তই ফোন এটা কৰিবিচোন, কি হৈছে খবৰ খাতি ল'বি। মোৰ আকৌ কি হৈছে গম পাইছনে? কথাবোৰ সুধিম সুধিম বুলি ভাবোঁ কিন্তু সুধিব নোৱাৰোঁ, বুজিছনে? সকলো কথা ভাঙি পাতি সুধিবলৈ বেয়াও লাগে দেচোন। হ'ব দিয়া, এইবাৰ বিয়া হোৱাটো খাটাং, সেইবোৰ কথা মই পাতিম, তুমি মাত্ৰ বিয়াৰ কাৰণে সাজু হোৱা। আচৰিত লাগিল তোমাৰ কথাবোৰ শুনি। কিমান যে সংঘাতপূৰ্ণ জীৱন এটা জীয়াই আছা তুমি। জিউ, তোমাক মই সঁচা কথা এটা কওঁ, মোৰ বিয়া হ'বলৈ একেবাৰে ইচ্ছা নাই, কিন্তু ঘৰৰ মানুহে মোৰ ভৱিষ্যতৰ কথা ভাবি মোক বাৰে বাৰে বিয়া হ'বলৈ কৈ আছে। মোৰ একেবোৰ ঘটনাকে দেখি দেখি ভয় হয়, আকৌ যদি একে ঘটনাৰে পুনৰাবৃত্তি হয় তেতিয়া কি হ'ব? মই যেন কাকো বিশ্বাসত ল'ব পৰা নাই। সঁচা কথা ক'বলৈ গ'লে গুঞ্জন ভাল ল'ৰা, তোমালোকৰ কথাবোৰ শুনি মোৰ বেয়া লাগিছে। মই সেইকাৰণে বাৰে বাৰে কৈছোঁ মোৰ কাৰণে যাতে কোনো অশান্তিত থাকিব লগা নহয়। মই মিছাকৈ বিয়া নহওঁ সেইকাৰণে তোমাক সকলোবোৰ কথা খুলি কৈছোঁ। এতিয়া সিদ্ধান্ত তোমালোকৰ। কথাবোৰ আচলতে তেনেকুৱাও নহয়, তুমি আমাক সকলো কথা ক'লাই, কিন্তু বিয়া হ'লেতো এনেকৈ নহ'ব। বিয়া হ'লে জীৱনটো ৰিষ্টাৰ্ট কৰিব লাগিব। আমাৰ আপত্তি নাই বুলি যদি কওঁ তেতিয়া পুৰণি কথাবোৰ পাহৰিব লাগিব। সেইবোৰ তুমি পাহৰিব পাৰিবানে? মানে পুৰণি কথাবোৰ পাহৰিব নোৱাৰিলে বৰ্তমান কেনেকৈ শান্তিত থাকিবা? সঁচা কথা ক'বলৈ গ'লে মোৰ তোমাক লগ পাই বৰ ভাল লাগিছে। তোমাৰ প্ৰতি থকা সকলো সন্দেহ দূৰ হৈ গৈছে। তোমাৰ কথাবোৰে মোৰ মন চুই গ'ল। দাদাই সঁচাকৈয়ে ভাল ছোৱালী এজনীকে জীৱন সংগী হিচাপে বাছি লৈছে। এতিয়া বুজিছোঁ মানুহে নেদেখাকৈ একো সিদ্ধান্তই ল'ব নালাগে। দাদাই কৈছিল তোমাক এবাৰ লগ পালেই মোৰ সকলো সন্দেহ নাইকিয়া হ'ব। এতিয়া সকলো সন্দেহ দূৰ হ'ল কুঁহি বৌ। বৌ? এতিয়াৰ পৰা বৌ বুলিয়েই মাতিব নালাগিব জানো। ঐ, তই কি মূৰটো কৰিছ? মই কিন্তু একো বুজি পোৱা নাই। আৰে, তই ফটোখন নাচালে কেনেকৈ গম পাবি আমাৰ প্লেনটো কি হ'ব? তই এই ফটোখন চালেহে গম পাবি। আচ্ছা, এইটোৱেই হৰিপ্ৰসাদ চলিখা নামৰ মানুহজনৰ ঘৰ, ভালকৈ চাই ল। ওচৰে পাজৰে মানুহ আছে, এইফালে এখন গেট আৰু পাছফালে ৱাল মৰা আছে, তাৰ লগতে এইখন সৰু গেট আছে। এইফালেদি মানুহ সোমালে এইখন দুৱাৰে প্ৰথম পাব, আৰু এইখন হৈছে ঘৰটোৰ মূল দুৱাৰ। আচ্ছা, তই তাৰমানে সকলো ডিটেইলছ কালেক্ট কৰি ৰাখিছ? সকলো কৰিছোঁ। এতিয়া যদি এই খেলখনত আমি নিজে মাথা নেমাৰোঁ তেন্তে পাছত এই খেলখন কোটি টকাত খেলি দিব। এতিয়া ভালকৈ চাই ল। এতিয়া এইফালেদি যদি আমি যাওঁ, ধৰি ল'লোঁ কোনোবা মানুহ আহি গ'লে, তেতিয়া ইয়াতে এটা মেইন ছুইচ আছে আৰু এই ছুইচটো আমি অফ কৰিব লাগিব। তেতিয়া এই মেইন লাইটবোৰ অফ হ'লে বাহিৰলৈকে আন্ধাৰ হ'ব। আৰু আৰু চা, এইফালেদি আমি পলাব লাগিব, তাত আমাৰ এখন গাড়ী আগতীয়াকৈ ৰাখি থ'ব লাগিব। বাহ ভাই বাহ, তোৰ কিন্তু মাথা মানিব লাগিব, ধুনীয়া প্লেন বনাইছে কিন্তু। এতিয়া যে আমি কোটি টকা পাম সেইটো কিন্তু খাটাই, কিন্তু হাতলৈ টকা নোহোৱালৈকে আমি কিন্তু আনন্দ কৰিব নোৱাৰোঁ। কিন্তু এটা বস্তুৰ কাৰণেহে চিন্তা লাগি আছে। কি? চি চি কেমেৰাকেইটা ক'ত আছে এতিয়ালৈকে ধৰিব পৰা নাই। তোমাক কথা এটা কওঁ বৌ। কোৱা। তোমাক লগ পাই যে মোৰ কিমান ভাল লাগিছে মই সেয়া কথাৰে প্ৰকাশ কৰিব নোৱাৰিম। তুমি
বিৰাট পজিটিভ মানুহ এগৰাকী। তোমাক মই কথা দিছোঁ, তোমাৰ জীৱনত হেৰুৱা সুখবোৰ মোৰ দাদাই পূৰণ কৰিব। দাদা কেনেকুৱা সেয়া তুমি বিয়াৰ পিছতেই গম পাবা।